মেখেলা চাদৰ কেৰুমণি থুৰিয়াৰে ভৰিছে নেটফি হাউচ। আচাৰৰ পৰা কেকলৈ সকলো উপলব্ধ হৈছে। মহিলা ব্যৱসায়ীৰ বিপণীত ভিৰ কৰিছে সেই মহিলা গ্ৰাহকে। আৰু এইদৰে অভিৱৰ্তনৰ সমান্তৰালকৈ আয়োজিত হোৱা প্ৰদৰ্শনীত অংশ লৈছে সেই ৰাজ্যৰ লগতে বহিৰাজ্যৰ পৰা অহা অসমীয়া মহিলা ব্যৱসায়ীয়ে। বিশেষত অসমীয়া মহিলা উদ্যোগীৰ সমস্যাৰাজি সন্দৰ্ভত আলোচনা কৰাৰ লক্ষ্যৰে আয়োজিত হৈছে এই অভিৱৰ্তন। মেইনলি হৈছে আইডিয়া ল'বলৈ, স্কেল আপ কৰিবলৈ আৰু এটা নেটৱৰ্ক কৰিব। এজনে এজনক লগ পালেই বহুতখিনি তেওঁলোকে বিজনেছৰ অপৰচুনিটিজ পাই যাব। এইটো আমি ইণ্ডিয়ান ইনষ্টিটিউট অফ এণ্টাৰপ্ৰেনৰশ্বিপ IIEৰ পৰা কৰিছোঁ। আমি ভাবিছোঁ যে এই কনক্লেভৰ পিছত আমি এটা সদায় এটা ৱমেন নেটৱৰ্ক ফৰাম এটা ৰাখিম। কেন্দ্ৰ আৰু ৰাজ্য চৰকাৰৰ যুটীয়া উদ্যোগত আয়োজিত অভিৱৰ্তনত অংশ লৈ উৎফুল্লিত আছিয়ান এণ্টাৰপ্ৰেনিয়াৰ নেটৱৰ্কৰ নেতৃবৰ্গ। And Assam, I think, is very rich. There is a lot of opportunity here in Assam, especially in natural organic farming, tea, coffee, textile. I mean, you have just the Indian market, you have 1.4 billion, and the ASEAN market, you have 600. So what are we waiting for? You know, and now with technology, any woman can sell through her mobile phone. Any woman can sell online, Facebook, Shopify, you know. There is nothing stopping a woman now from getting there and making a successful business. হালত পোৱা কাপোৰ, অসমীয়া গহনা, সৌন্দৰ্য বৰ্ধনৰ সামগ্ৰী, আচাৰ, ফুলৰ তোৰা, নানাবিধ সামগ্ৰীৰ পোহৰ মেলিছে সেই মহিলা উদ্যোগীয়ে। যিখিনি জুৱেলাৰী হয় অসমীয়া জুৱেলাৰী, সেইখিনি মানে কাপোৰত মই এড কৰা হৈছে। তাত বিভিন্ন ধৰণৰ জুৱেলাৰী ডিজাইনছখিনি কৰা হৈছে। ইয়ালৈ মই বিভিন্ন ধৰণৰ কেক আনিছোঁ, পেটিজ আনিছোঁ, পেষ্ট্ৰিজ আনিছোঁ। আমাৰ ইয়াত আপোনাৰ টাৰ্মাৰিক আছে, ডিলাইট টাৰ্মাৰিক, চ' আমাৰ গ্ৰীণ ট্ৰি আছে, দেন পিকলছ আছে, আৰু গোটেইখিনি আমাৰ থলুৱা প্ৰডাক্ট। মই চাদৰ মেখেলা, ঘিচা মুগা গামোচা গামোচা আনিছোঁ আৰু ব্লেক ৰাইচ আনিছোঁ। নেটফি হাউচত সামগ্ৰী ক্ৰয় কৰি মহিলা গ্ৰাহকে ক'লে, খুবেই ভাল লাগিছে। আমাৰ মহিলা যিসকল উদ্যোগী আছে, এণ্টাৰপ্ৰেনৰ্ছ বুলি কয়, খুব সুন্দৰ সুন্দৰ মানে নিজৰ প্ৰডাকশ্যন বস্তু লৈ আহিছে। তেওঁলোকৰ বস্তুৰ পৰা গম পোৱা গৈছে যে তেওঁলোকৰ এস্থেটিকনেছ কিমান মানে সুন্দৰ, মানে ডেফিনেটলি ডেফিনেটলি কিনিম। কেমেৰা পাৰ্চন ধ্ৰুৱজ্যোতি দাসৰ সৈতে মৃদুস্মিতা ভূঞা, DY365।